আপোনালোকে জানে যে আমাৰ তিনিখন পলিটেকনিক হাজো মাজুলী আৰু টিংখঙত নিৰ্মাণ হৈ আছিল তাৰ প্ৰয়োজনীয় এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেলৰ ৰিভেলিডেশ্যন আজি কেবিনেটত আহিছিল আৰু আজিৰ কেবিনেটে হাজো মাজুলী আৰু টিংখঙত নিৰ্মাণ হৈ থকা পলিটেকনিকৰ কাৰণে 150 কোটি টকাৰ এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেলৰ ৰিভেলিডেশ্যন দিছে অসমৰ বিভিন্ন ইঞ্জিনিয়াৰিং কলেজ আৰু পলিটেকনিক কলেজত কিছু পাৰ্ট টাইম ফেকাল্টি 451 জন পাৰ্ট টাইম ফেকাল্টিয়ে কাম কৰি আছিল আৰু এই আমাৰ যিটো শিক্ষাবৰ্ষ এই শিক্ষাবৰ্ষত কোনো অসুবিধা নহ'বৰ কাৰণে এই 551 জন পাৰ্ট টাইম ফেকাল্টিক আণ্ডাৰ ৰুল 3F তেওঁলোকক ভেকেণ্ট পষ্টৰ এগেইনষ্টত 3F আজি এপইণ্টমেণ্ট দিয়াৰ কথা বা একাডেমিক ক্লাছবিলাক অসুবিধা নহ'বৰ কাৰণে এই তেওঁলোকক আণ্ডাৰ ৰুল 3F এক্সিষ্টিং ভেকেঞ্চিত এপইণ্টমেণ্ট দিয়াৰ কাৰণে আজিৰ কেবিনেটে এপ্ৰুভেল দিছে।